নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ এই বিশেষ সম্প্ৰচাৰৰ জৰিয়তে আপোনাক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত জনাব বিচাৰিছো সেই গুৰুত্বপূৰ্ণ খবৰটো কাৰণ ইতিমধ্যে অসমৰ ৰাইজে অৱগত হৈছে যে অসমত প্ৰথমখন পাৰ্টিৰ তালিকা প্ৰকাশ হৈছে আপৰ তিনিজনীয়া পাৰ্টিৰ তালিকা প্ৰকাশ কৰিছে আপে আৰু সেই অনুসৰি দেখিব পোৱা গৈছে যে শোণিতপুৰলৈকে পাৰ্টি ঋষিৰাজ কৌণ্ডিন্য ইতিমধ্যে সাজু হৈছে আৰু তেখেতে নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতা কৰিবৰ কাৰণে কিন্তু তাৰ সমান্তৰালে বহু কেতবোৰ তথ্য এই মুহূৰ্তত সামাজিক মাধ্যমত প্ৰচাৰ হৈছে আৰু তাৰ বিৰুদ্ধে শোণিতপুৰত এইগৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে আহিছে ঠগ প্ৰবঞ্চনাৰ কেইবাটাও তেখেতৰ বিৰুদ্ধে অভিযোগ যিসমূহ আচলতে এই মুহূৰ্তত ঋষিৰাজ কৌণ্ডিন্য আমাৰ সৈতে উপস্থিত আছে আৰু তেখেতৰ পৰা পোনে পোনে আমি জানিব বিচাৰিম সঁচাকৈ আচলতে তেখেতৰ বিৰুদ্ধে যিখিনি সামাজিক মাধ্যমত এই মুহূৰ্তত চৰ্চা হৈছে সেয়া কিমান দূৰ সত্য আপোনাৰ ওচৰলৈ আহিছোঁ পোনে পোনে আমি আপোনাৰ বিৰুদ্ধে এই মুহূৰ্তত কিমানটা গোচৰ ৰুজু আছে চাৰিটা গোচৰ আছে কিহৰ কিহৰ এই গোচৰসমূহ এই গোচৰসমূহ এজন মানুহে দিছে একেখন থানাতে মানে এমাহৰ ভিতৰত তেখেতে বেলেগে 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 গোচৰ দিছে আৰু এই গোচৰবিলাক খুব প্ৰেছাৰত ওপৰৰ পৰা ৰেজিষ্টাৰ কৰিব লগা হৈছে একেটা কথা লৈ পেলাই ৰিপিটেডলি তেওঁ জাষ্ট ডেটটো বদলাই পেলাই একেখন এফায়াৰ এফায়াৰৰ কপিকেইখন দেখিলে একেখন এফায়াৰ কপি পেষ্ট মাৰিছে খালি নাম এইটো জেগাটো বদলাই দিছে ইয়াত কৈ একিউজ আছে মানে বেলেগ ধৰণৰ কিছুমান কেছৰ মাজত মোক ইনভল্ভ কৰি দিয়া হৈছে ইয়াত য'ত মই চাকৰি কৰি আছিলোঁ ডিমা হাছাও অট'নমাছ কাউন্সিলৰ কোনো ধৰণৰ কেছৰ মোৰ লগত জড়িত নাই এইবিলাক বেলেগ ধৰণৰ কাহিনী ক'ৰবাত মিচিঙৰ কেছৰ কথা কৈছে ক'ৰবাত বেলেগ কাউন্সিলৰ কথা কেছ কৈছে কিয় কাৰণ মই আছিলোঁ অফিচাৰ ডিমা হাছাও কাউন্সিলত আৰু মোৰ এগেইনষ্টত বেলেগ জেগাৰ কেছ কেনেকৈ ইনভল্ভ হ'ব বেলেগ কিছুমান মানুহৰ নামৰ লগত মোৰ নামটো সাঙুৰি কেছ দিছে কেতিয়া ঘটনা আহিব 2017 চনৰ ঘটনা ক'ৰ আছিলে সেই ব্যক্তিজন মানুহজন হাৰিয়ানাৰ আছিলে কিয় আপোনাক লক্ষ্য কৰিলোঁ তেখেতে আহিছিলে এটা ডাঙৰ কামৰ টেণ্ডাৰ মাৰিব মোৰ কনচালটেঞ্চি ফাৰ্ম আছে কেইবাখনো কনচালটেঞ্চি ফাৰ্মত তেখেতে আমাক ক'লে মোৰ এনেকৈ ডাঙৰ ফাৰ্ম আছে টেণ্ডাৰ মাৰিম টেণ্ডাৰ মাৰিবলৈ আহি পেলাই তেখেতে আমি টেণ্ডাৰ উঠাই দিলোঁ আমি টেণ্ডাৰৰ কাৰণে প্ৰিপেৰেশ্যন কৰি দিওঁ চব ফাৰ্মবিলাকক আমি ডি পি আৰো বনাওঁ বহু ধৰণৰ বহুত অসমৰ আৰু মেঘালয় ত্ৰিপুৰা এইবিলাক জেগাত আমি কনচালটেঞ্চি কাম কৰোঁ দিল্লীৰ পৰা ফাণ্ড আনোতে চৰকাৰবিলাকক হেল্প কৰোঁ তাৰপিছত সেই মানুহজনে আহি তেখেতৰ ফাৰ্মখন ৰেজিষ্টাৰ কৰিবলৈ দিলোঁ এডভাৰটাইজমেণ্ট ওলাইছিল 2017 চনত এডভাৰটাইজ ওলোৱাৰ পিছত তেখেতে এপ্লাই কৰি দিলে এপ্লাই কৰোঁতে তেখেতক তাত যেতিয়া স্ক্ৰিনিং কমিটিত ধৰা পৰিলে তেখেতৰ কাগজবিলাক ডুপ্লিকেট আছিলে চব আৰু সেই কাগজ তেওঁহে আমাক যোগান ধৰিছিল আমি একো কাগজ কেনেকৈ জানিম হাৰিয়ানা মানুহৰ কাগজ তেওঁক যেতিয়া আঁতৰাই দিলে তেতিয়া তেওঁলোকে আমাক কিছুমান ফিজ দিছিলে সৰু এমাউণ্টৰ কামটো বহুত ডাঙৰ আছিলে কিন্তু সৰু এমাউণ্টৰ ফিজ এটা জমা কৰিছিলে সেই জমা কৰা ফিজটোত আমি বোলো আমাৰ যিখিনি কষ্টৰ পইচা আপুনি নাপালে আপুনি গুচি যাওক আমাৰ যিখিনি ফিজ কটা গৈছে ইমানখিনি বাকীখিনি পইচা তেওঁক একাউণ্টেদি ঘূৰাই দিয়া হৈছিলে তাৰপিছত সেই মানুহজনে কাৰোবাৰ প্ৰৰোচনাত পৰি পেলাই বিভিন্ন সময়ত মানে কি 2017 আৰু 2018 চনৰ ভিতৰত তেওঁ আমাৰ ওপৰত বিভিন্ন ধৰণৰ কেছ জাপি দিলে আৰু কেছবিলাক কিন্তু ইয়াৰ কেছ নাছিলে ডিমা হাছাও অট'নমাছ কাউন্সিল আৰু তেখেতে প্ৰথমখন এফায়াৰত মোৰ কোনো ধৰণে নামো মেনশ্যন কৰা নাই তেওঁ তাত লিখিছিলে যে মই মোৰ কি বুলি কয় এইটো মানে হেৰিত আৰু আপোনাৰ কি প্ৰৰোচনাত বা মোৰ প্ৰভাৱত এনেকুৱা ধৰণৰ কথা হৈছে বুলিহে লিখিছে কিন্তু সেইখিনি সময়ত পলিটিকেলি কিবা কথা আছিলে ওপৰৰ মহলাৰ পৰা ফোন আহিছিলে সেইখিনি সময়ত একেবাৰে মানে মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ ফোনত মোক প্ৰেছাৰ দি পেলাই এৰেষ্ট কৰোৱা হৈছিলে আৰু মই তেজপুৰৰ ঘৰতে থকা মানুহ মোৰ ঘৰ মই দিল্লীত থাকোঁ তেজপুৰত থাকোঁ কোনটো থানাৰ কোনখন থানাৰ গোচৰত আপোনাৰ এৰেষ্ট কৰিছিল মোক দিছপুৰ থানাৰ গোচৰত এৰেষ্ট কৰিছিলে এৰেষ্ট কৰাৰ সময়ত যেতিয়া মোক ধৰিছিলে ধৰাৰ পিছত দিছপুৰ থানাত তেতিয়া মই গম পাইছিলোঁ যে মোৰ ওপৰত এটা বেলেগ এটা কেছো জাপিছে যিটো নাৰীজনিত কেছ আছিলে সেই কেছটো কিন্তু 2018 চনত লগে লগে খাৰিজ হৈছে কেছটো লগে লগে খাৰিজ হৈছে মানে জখলাবন্ধাৰ কেছ আছিলে জখলাবন্ধাৰ কেছটো দিছপুৰত ৰেজিষ্টাৰ হৈছিলে দিছপুৰত ৰেজিষ্টাৰ কৰি পেলাই কেছটো জখলাবন্ধালৈ ট্ৰেঞ্চফাৰ কৰি দিছিলে আৰু সেই বস্তুটো হাইকোৰ্টত উঠাৰ লগে লগে খাৰিজ হৈ গৈছে আৰু যিগৰাকী মানুহে কেছ দিছিলে সেই মানুহগৰাকীয়ে কোৰ্টত এফিডেভিট দিছে যে মোক মিছ ইণ্টাৰপ্ৰেশ্যন কৰি আৰু সেই বস্তুটো হাইকোৰ্টৰ অৰ্ডাৰত উল্লেখ আছে মানে সৰ্বমুঠ আমি যদি চাওঁ 5টা গোচৰ আছিলে আপোনাৰ ওপৰত আৰু এই মুহূৰ্তত চলি থকা গোচৰ 4টা আৰু সেই একেগৰাকী ব্যক্তিয়ে আপোনাৰ নামত বিভিন্ন সময়ত 4টাকৈ গোচৰ আছে 4টা গোচৰ একেজন মানুহে দিছে কেছ আৰু ইয়াত কৈ একিউজ আছে কৈ একিউজবিলাকৰ কিবা যদি তেওঁলোকৰ লগত যোগাযোগ আছে সেইবিলাক মই নাজানো কিন্তু কৈ একিউজবিলাকৰ লগত মোৰ নামটো সাঙুৰি দিছে ইয়াত কেইজনমান কৈ একিউজক মই চিনিয়ে নাপাওঁ মোৰ লগত কোনো ধৰণৰ ফোনৰো যোগাযোগ নাই আৰু কোনো ধৰণৰ মোৰ লগত যোগাযোগ একেবাৰেই নাই মই তেওঁলোকক কেছত যেতিয়া হৈছে তেতিয়াহে মই চিনি পাইছোঁ যে এইজন মানুহ এইজন বুলি
কিন্তু একে সময়তে এতিয়া বহুখিনি প্রথা আহিছে যে কিছুমান কথা এনেকুৱা ধৰণৰ আহিছে যে আপুনি মিছিং অটোনমাস কাউন্সিলৰ ক্ষেত্ৰতো আপুনি কম্বল যোগান ধৰিবৰ কাৰণে আপুনি এটা চক্র সৃষ্টি কৰিছিল আৰু তাৰ পৰা সেই কোম্পানীৰ পৰা আপুনি যেতিয়া কম্বলসমূহ উঠাইছিলে এতিয়া আধা ৰাস্তাতে সেই কম্বলসমূহ বিক্ৰী কৰি দিয়া হৈছিলে তাৰ ধনৰ লগতো কিছুমান কথা আহি পৰিছে গতিকে এনেকেতবোৰ বহু কথা এতিয়া চৰ্চা হৈছে চৰ্চাটো হ'ব পাৰে কিয় কাৰণে মিছিং অটোনমাস কাউন্সিলত যদি এজন ব্যৱসায়ী মানুহে মোৰ কথামতে কম্বল দিবলৈ যায় তেতিয়াহ'লে ব্যৱসায়ীজন মানে ক'ৰ তেখেতে মংগল গ্ৰহৰ পৰা আহিব লাগিব তেওঁ নাজানে নেকি ডিমা হাছাও কাউঞ্চিলৰ এটা অ' এছ ডি যোনে নিজৰ জেগাতে নিজে অৰ্ডাৰ দিব নোৱাৰে সি মিছিং অটোনমাস কাউঞ্চিলত কেনেকৈ অৰ্ডাৰ দিব এইবিলাক মানে মেকিং কিছুমান বস্তু এইবিলাক কোৰ্টত প্ৰমাণ হৈ যাব কোৰ্টত প্ৰমাণ হৈ যাব বুলি চাৰ্জশ্বিট দি কিবা কৰা এইবিলাক কৰোঁতে আজি পাঁচ বছৰ লাগিছে যদি ইমান ডাঙৰ কেছ হ'লহেঁতেন এইবোৰ কেছ কেতিয়াবাই খাৰিজ হৈ গ'লহেঁতেন কোৰ্টৰ পৰা থানাৰ পৰা পঠাবলৈ একো উত্তৰ নাছিলে চাৰ্জশ্বিট এখনখন বনাই পঠাইছে এতিয়া কোৰ্টে চাৰ্জেই ফ্ৰেম কৰা নাই কৈ একিউজবিলাক কোনো থানাত খাৰা হোৱা নাই মোৰ যিহেতু পলিটিকেল এম্বিশ্যন আছে মই সদায় কোৰ্টত যাওঁ যেতিয়াই তাৰিখ দিছে মই কোৰ্টত থিয় হৈ থাকোঁ কোনোবাদিনা জাজ নাথাকে কোনোবাদিনা কিবা নাথাকে কিন্তু কৈ একিউজবিলাক নাহে সেইকাৰণে কৈছোঁ তেনেকুৱা এটা পৰ্যায়তে আছে যিটো পৰ্যায়ত এতিয়া কোনো বিচাৰৰ ঠাইলৈ যোৱাই নাই এটা কথা হ'ল যে আপুনি স্বচক্ষে নিজেই আপুনি স্বীকাৰ কৰিলে যে আপোনাৰ বিৰুদ্ধে চাৰিটা গোচৰ ৰুজু আছে আপুনি ৰাজনৈতিক প্ৰতিদ্বন্দ্বিতাৰ কাৰণে সাজু হৈছে ৰাজহুৱা জীৱন আপুনি সেয়া আছিলে দলীয় মজিয়াত ৰাজহুৱা জীৱন আৰু এতিয়া আপুনি সংসদীয় মজিয়ালৈ যাবলৈ আগবাঢ়িছে গতিকে তেনে অৱস্থাত যিটো দলৰ ৰাজনৈতিক দলৰ হাতত হৈছে ঝাৰু আৰু সেই প্ৰতীকত আপোনালোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব গতিকে স্বাভাৱিকতে য'ত কোৱা হৈছে সমাজখন নিকা স্বচ্ছ হ'ব লাগিব আৰু সেই পাৰ্টিটোৰ ক্ষেত্ৰতে সেই যিগৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব সেইগৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে ইমানটা গোচৰ সেয়া হয়তো ভৱিষ্যত দিনত আদালতে কি সিদ্ধান্ত লয় আদালতৰ বিচাৰাধীন হ'ব গোটেই বিষয় কিন্তু বিষয় হৈছে জনতাই আপোনাক এতিয়া কিয় বিশ্বাসত ল'ব জনতাই এইটো কাৰণে বিশ্বাসত ল'ব জনতাই আমাৰ কামৰ নমুনা দিছে মোৰ এগেইনষ্টত যদি ভুৱা অপবাদ জাপি দিছে কোনোবাই ভুৱা কেছত যদি মোক ইনভল্ভ কৰাইছে সেইটোতো ঝাৰু দি চাফা কৰা বস্তু এটা সেইটোও ঝাৰু দি চাফা কৰিবলৈ আৰু সেয়া ঝাৰু দি ৰাইজে চাফা কৰিব ৰাইজে মোক চিনি পায়তো ৰাইজে মোৰ পৰা যিখিনি সেৱা পাব লাগে সেইখিনি সেৱা পাইছে আৰু ৰাইজে মই কম্বল বেছি খাব নালাগে বুলি জানে সেইবাবে মোৰ এগেইনষ্টত থকা ভুৱা অপবাদ ৰাইজে ঝাৰু দি চাফা কৰি দেখুৱাব এবাৰ দ্বিতীয়টো কথা আহিছোঁ আপ যেতিয়া প্ৰাৰ্থী তালিকা ঘোষণা কৰিলে তাৰ লগে লগে কথা আহিছে আপে বিশ্বাসঘাতকতা কৰিছে মিত্ৰশক্তিক কেইবাখনো বৈঠক এলানি বৈঠক অনুষ্ঠিত হ'ল আৰু তাৰপিছত হঠাৎ তালিকা প্ৰকাশ কৰিলে কংগ্ৰেছে ক'ব বিচাৰিছে ৰাইজৰ দলৰ সভাপতিগৰাকীয়ে সেইধৰণে কথা ক'ব বিচাৰিছে আপোনালোক বিশ্বাসঘাতক সঁচাকৈ বিশ্বাসঘাতক নেকি আমি বিশ্বাসঘাতকতা কৰা নাই আমি এটা নতুন ৰাজনৈতিক দল আমি 10 বছৰত 2খন ৰাজ্যত চৰকাৰ চলাই আছোঁ 3টা টাৰ্ম দিল্লীত 1টা টাৰ্ম পাঞ্জাৱত ৰাষ্ট্ৰীয় দলৰ স্বীকৃতি পাইছোঁ দিনক দিনে ৰাইজৰ ওচৰলৈ বাঢ়ি গৈ আছে কাইলৈ যদি বিৰোধী ঐক্য মঞ্চই আমি প্ৰিপেৰেশ্যন কৰি থকা আমাৰ সাংগঠনিক ভেটি সুদৃঢ় থকা ঠাইকেইটাত নিদি পেলাই আমাক যদি আমাৰ সাংগঠনিক ভেটি নথকা ঠাই এটাত গৈ ইলেকশ্যন খেলা বুলি কৈ দিয়ে তেতিয়াহ'লে আমাৰ পাৰ্টীৰ সপক্ষে থকা ৰাইজখিনি কি হ'ব ক'লৈ যাব তেওঁলোক সেই বিৰোধী ঐক্য মঞ্চ আছে যদিও সকলো দলে ত্যাগ স্বীকাৰ কৰিছে অলপ আগতে কৈয়ে দিলে যিটো ইকুৱেশ্যন আছিল ইকুৱেশ্যন মতে আম আদমি পাৰ্টীয়ে 5টা ছিট পায় আম আদমি পাৰ্টীয়েতো 2টা ছিট এৰি দিছে 14টা সমষ্টিৰ ভিতৰত যদি বিৰোধী ঐক্য মঞ্চই নিজৰ দল ভগাব নোৱাৰে আপক দোষাৰোপ কৰে সেইটো কেতিয়াও গ্ৰহণযোগ্য নহয় অখিল গগৈদেৱে কৈছে আপে বেয়া কৰিছে অখিল গগৈদেৱে প্ৰথম দিনাই সৰ্বোচ্চ ত্যাগ কৰিছে নিজৰ দলৰ পৰা 1টাও ছিট নালাগে সেইটো কৰিব লাগিছিল কিন্তু আমি এটা ৰাষ্ট্ৰীয় দল ৰাষ্ট্ৰীয় নেতাই লোৱা সিদ্ধান্তৰ ওপৰত আমি আমাৰ সিদ্ধান্ত ৰাখিম আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত এতিয়াও আলোচনা চলি আছে আমাৰ দলটোৱে যদি নিজৰ স্থিতিটো নাৰাখোঁ ভৱিষ্যতে আমি NGOটো নহয় এটা ৰাজনৈতিক দলহে ৰাজনৈতিক দলটোৱে নিজৰ স্থিতি ৰাখিবই লাগিব আজি আমাৰ দলে 3টা ছিট ডিক্লেয়াৰ কৰাৰ লগে লগে সমগ্ৰ ভাৰতবৰ্ষত আম আদমি পাৰ্টীৰ অসমৰ প্ৰতি দৃষ্টিটো সকলোৱে দেখা পাইছে এইটোত আম আদমি পাৰ্টী সকলোতকৈ আগত পজিটিভ চিন্তা কৰা নৰ্থ ইষ্টৰ প্ৰতি প্ৰতিপন্ন হৈছে গতিকে মই ইয়াত আম আদমি পাৰ্টীৰ কোনো ধৰণৰ ভুল দেখা নাই বিজেপিৰ ইমান ধুমুহা বিজেপিয়ে লক্ষ্য লৈছে 12খন আসন ঠিক একেদৰে আপোনাৰ সমষ্টি যদি চোৱা হয় তাতো চাহ বাগিচা ভোটৰ ক্ষেত্ৰতো প্ৰাধান্যতা থাকিব গতিকে ইমানবোৰ প্ৰত্যাহ্বানৰ মাজত আপুনি সফল হ'ম বুলি ভাবে চাহ বাগিচাত বিজেপিয়ে আজি 10 বছৰ বিজেপিৰ শাসনকাল হ'ল আমাৰ চাহ বাগিচাৰ যিজন প্ৰতিনিধি তেখেতে চাহ বাগিচাৰ প্ৰতিনিধিক লৈ আজি ৰাজনীতি কৰি আহি এইখিনি পৰ্যায় পালে সেই চাহ বাগিচাৰ প্ৰতিনিধিজন ৰেভিনিউ মন্ত্ৰী আছিল লেবাৰ মন্ত্ৰী আছিল এটা সময়ত
চাহবাজি বাগিচাৰ লোকে তেওঁলোকক নিজে নাখায় তেখেতক নেতা বনালে। আজিলৈকে তেওঁ চাহ বাগিচাৰ মানুহখিনিৰ দৰমহাটো বঢ়াব নোৱাৰিলে। গতিকে তেনেকুৱা প্ৰতিনিধিক লৈ কেতিয়াও চাহ বাগিচাৰ মানুহ সুখী নহয়। তেওঁলোকে মনৰ ক্ষোভ আমাৰ সন্মুখত উজাৰি দিছে। চাহ বাগিচাৰ বাগানে বাগানে গৈছোঁ, আমি চাহ বাগিচাবিলাকৰ লাইনে লাইনে গৈছোঁ। চাহ বাগিচাত এজন যদি মানুহৰ বেমাৰ হয়, মানুহে খৰি কাটিব লাগে, এজন চাবলৈ ডাক্তৰ নাই, সেই চাহ বাগিচাৰ মানুহখিনি আমি দিল্লীত চিকিৎসা কৰাইছোঁ। মোৰ ইয়াত ফটো আছে, এজন ল'ৰা তেওঁলোকে ঘৰত অৰুণোদয় পায়, অৰুণোদয় পাইছে, সেই অৰুণোদয় পোৱা ঘৰৰ ল'ৰাটো আজি 9 মাহ হ'ল পিঠিৰ আজাৰ ভাঙিলে, চিকিৎসা কৰিবলৈ যাব পৰা নাই। এতিয়া মই নিজৰ উদ্যোগত নেগ্ৰিমছত তেখেতক চিকিৎসা কৰিবলৈ যাবলৈ লৈ যাব ওলাইছোঁ। এইকেইদিন দৌৰাদৌৰি কাৰণে নিয়া নাই, হয়তো কালি পৰহি আপোনালোকৰ নিউজ চেনেলক মাতি মই সেইটো দেখুৱাই দিম। আমি এনেকুৱা ধৰণৰ কাম কৰিছোঁ যিটো কাৰণে ৰাইজে আমাক আস্থা আৰু বিশ্বাসত লৈছে। আপোনালোকৰ জিলা কমিটি নাই, বুথ কমিটি নাই, সেই কথা অভিযোগ কৰিছিল বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। 2218 বুথৰ ভিতৰত আমাৰ 1765টা বুথ ক্লিয়াৰ হৈ আছে শোণিতপুৰ সমষ্টিত, লোকসভা সমষ্টিত। প্ৰত্যেকজন বুথৰ প্ৰেচিডেণ্টৰ উইথ ফোন নাম্বাৰ দিব পাৰিম, তেখেতে কল কৰি নিজেই চাব পাৰে। কংগ্ৰেছতকৈ আজি অধিক শক্তিশালী বুলি ভাবে নেকি? শোণিতপুৰ সমষ্টিত কংগ্ৰেছতকৈ আমি শক্তিশালী। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ ঋষিৰাজ। আৰু এইধৰণে তেখেতে এতিয়া ৰাজনৈতিক জীৱন তথা যদিও জীৱন যিহেতুকে আছিলে, তাৰ পিছৰ পৰা যদি সময়ছোৱাত এতিয়া সংসদীয় ৰাজনীতিলৈকে যোৱাৰ কাৰণে তেখেতে এইটো মন মিলিছে আৰু এই যাত্ৰাক তেখেতক আমি শুভকামনা জনাইছোঁ। স্বাভাৱিকতে লক্ষণীয় হৈ পৰিব এতিয়া শোণিতপুৰৰ নিৰ্বাচন কিদৰে এতিয়া সেই সমষ্টিত ভোটাৰ জয় কৰিবলৈ সক্ষম হয় নে নহয় লক্ষণীয় হৈ ৰ'ব। ধন্যবাদ।